অঁ নিশ্চয়কৈ মহানগৰীত হেঙেৰাবাৰীত এইবাৰ পুনৰ এক নিশংস হত্যাকাণ্ড সংঘটিত হৈছে আৰু এই ঘটনা আচলতে আজিও পোহৰলৈ আহিছে কিন্তু ঘটনা সংঘটিত হৈছিল সোমবাৰে নিশা আৰু সোমবাৰে যেতিয়া ইকৰাম হুছেইন নামৰ যিগৰাকী যুৱক ইতিমধ্যে হত্যাৰ বলি হৈছে সেই যুৱকজনে ঘৰৰ পৰা আচলতে গণেশগুৰিৰ যি বিশাল আছে বিশালৰ সমীপলৈ আচলতে বজাৰৰ বাবে গৈছিল আৰু তাতে প্ৰায় দুই তিনিজন ব্যক্তিৰ লগত আচলতে এই মুহূৰ্তত দেউতাকে সেই দুই তিনিজন লোক আচলতে কোন আছিল সেই কথা স্পষ্টকৈ আচলতে ক'ব পৰা নাই তেওঁলোকক যিহেতু চিনাক্ত কৰা হোৱা নাই তেওঁলোকৰ লগত এটা সামান্য কথাতেই আচলতে কথাৰ কটাকটি আছিল পৰৱৰ্তী সময়ত তাৰে এজন যুৱকে ইকৰাম হুছেইনৰ মূৰত আচলতে প্ৰচণ্ড আঘাত কৰে আৰু সেই আঘাতৰ যথেষ্ট ৰক্তসৰণ হয় আৰু সেই আঘাতৰ অৱস্থাৰে আচলতে ঘৰলৈকে তেওঁ দৌৰি দৌৰি আহিছিল হেঙেৰাবাৰী সেই ঘৰলৈ আৰু ঘৰলৈ দৌৰি অহাৰ পাছত যেতিয়া ইয়াৰ স্থানীয় লোকসকলে দেখে তেজেৰে লুতুৰি পুতুৰি সেই ইকৰামক তদাতৈয়াকৈ আচলতে দিছপুৰ পলিনিক ক্লিনিকত ভৰ্তি কৰোৱা হয় আৰু তাতে যোৱাকালি চিকিৎসাধীন অৱস্থাত কালি তিনি বজাত মৃত্যু খাব দি লৈছে ইকৰামে আৰু মই বৰ্তমান উপস্থিত আছোঁ এইটোৱেই আছে ইকৰাম ইক্ৰাম হুছেইনৰ ঘৰ তেওঁ আচলতে গাড়ী চালক আছিল পেছাত দেখা পোৱা গৈছিল তেনেধৰণে আচলতে এখন ঘৰ চলাই আছিল পিতৃ মাতৃ আৰু এগৰাকী ভাতৃ আছে এগৰাকী ইকৰামৰ গতিকে সেই আচলতে সামান্য কথাতে সেই যুৱকজনৰ লগত যুৱক তিনিজনে আচলতে দলবদ্ধভাৱে আক্ৰমণ কৰিছে বুলি কোৱা হৈছে গতিকে কি আছিল সেই কেইজন কোন কোন আছিল এই মুহূৰ্তলৈকে কিন্তু চিনাক্ত কৰা নাই ইতিমধ্যে ঘটনা সন্দৰ্ভত পৰিয়ালৰ লোকে দিছপুৰ থানাত এক গোচৰ ৰুজু কৰিছে যে সেই গোচৰৰ ভিত্তিত দিছপুৰসে ইতিমধ্যে প্ৰাথমিক যি তদন্ত সেই তদন্ত আগবঢ়াইছে কিন্তু এই মুহূৰ্তলৈকে কিন্তু সেই কথা স্পষ্ট হোৱা নাই যে কোন আছিল সেইকেইজন লোক মই তেখেতৰ পিতৃৰ ওচৰলৈ লৈ আহিছোঁ সেই গোটেই সমগ্ৰ ঘটনা আচলতে কি কি হৈছিল কওকচোন ৰাতি ৰাতি মানে ইয়াৰ পৰাই গৈ তাতে বোলে সি তিনি হাজাৰ চাৰি হাজাৰ লগত কোৱাৰূপ ভুগচি না কিবা খায় যে সেয়েহে খাইছিল খাওঁতে এতিয়া তাক বোলে এই কচু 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 বুলি ইয়াৰে ল'ৰাজন তাক বোলে নামঘৰ যে কচু কি কৰিছা সি বোলে যেতিয়া কৈছে সেই কচু বুলি মাতে মাৰ ডাঙৰে মাতে মাৰ নালাগে আমিও মানে নামাতোঁ কচু বুলি তাক আমিয়ে নামাতোঁ গতিকে কচু বুলি মাতানা সেইবিলাক কোৱাৰ লগা বোলে আহি পেলাই তিনিটা চল মাৰে মাৰ মাত মাথাত মাৰ লগে পৰি যায় মাৰতে মাৰতে পৰি যাওঁতে ইয়াতে ইয়াতে মানে পলাচি সেই তিনিটা ল'ৰা আৰু ইটো খাই কিবা কৰি অটো হওঁ অটো ৰিক্সাখনত আহি পেলাই ইয়াতে ইয়াতে দোকানখনৰ ওচৰত আহি পেলাই আমি তাৰপাছত হস্পিটেলত এতিয়া হস্পিটেলতো ডিলাৰ বুলি মৰাবলৈ ডিলাৰ দিছে ৰাতি কালি তিনিটা বজাত মৰা বুলি ডিগাৰ দিছে কেছ দিছে কেছ দিছে মই পুলিচৰ ওপৰত কি কাৰণত মাৰলা কি কাৰণত কি কৰলা পুলিচে একো কৰ তদন্ত লোৱা নাই নিশ্চয়কৈ এয়া আছিল এগৰাকী দুৰ্ভগীয়া পিতৃ যিগৰাকী ইতিমধ্যে পিতৃ পুত্ৰক হেৰুৱাইছে এক নিঃশংস হত্যাকাণ্ড বুলি ক'ব লাগিব যিহেতু এই সমগ্ৰ ঘটনাক লৈ দিছপৰক্ষীয়ে প্ৰাথমিক তদন্ত অব্যাহত ৰাখিছে কি হয় সেই পৰিস্থিতি আচলতে কেনেধৰণে সেই তিনিজন যুৱকক কৰায়ত্ব কৰিব পাৰে নে নহয় সেই কথা এতিয়া ইতিমধ্যে সকলোৱে বিচাৰিছে যিহেতু আজি কিছু সময়ৰ পাছতে সেই তেওঁৰ ডেড বডি আহি ইয়াত আহি পাবহি গতিকে সমগ্ৰ ঘটনাক লৈ দিছৰক্ষীয়ে কেনেধৰণে তদন্ত আগবঢ়ায় সেয়া যথেষ্ট লক্ষণীয় হ'ব এই মুহূৰ্তত